কৰবালৈ যাবলৈ গাড়ী বাইক বা চাইকেলখন ওলাওঁতে ভুলতো এটা কাম নকৰিব যিটো কাম কৰিলে আপুনি সেই দিনটোত কোনো কামতে সফল হ'ব নোৱাৰিব গতিকে জনাটো বহুত বহুত আৱশ্যক জানিবলৈ ভিডিঅটো শেষলৈকে নিশ্চয় চাই থাকিব নমস্কাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ এডভান্স আসাম ইউটিউব চেনেলৰ অন্য এটা ভিডিঅলৈ তেন্তে আহকচোন আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ বন্ধু অকল যাবৰ আপোনালোকৰ বাবে আগবঢ়োৱা প্ৰশ্নটো হৈছে কোনখন ঠাইত কাউৰী নাই ইয়াৰ উত্তৰটো হৈছে লাক্সাদ্বীপত কাউৰী নাই যিসকলে অংশগ্ৰহণ কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ এতিয়া আহকচোন আজিৰ খণ্ডটোলৈ আগবাঢ়োঁ প্ৰথমটো হৈছে আপোনালোকে জানেনে ভাৰতৰ ক'ত এনে এটা মন্দিৰ আছে যিটো মন্দিৰত থকা কৃষ্ণমূৰ্তিটোক দিনটোত 10 বাৰ ভোগ পিন্ধিলে ক্ষীণাই যায় আৰু পিন্ধি থকা কাপোৰবোৰ ঢিলা হৈ পৰে আচৰিত নহয়নে ক'ত বাৰু জানিবলৈ ইচ্ছা নাযায়নে বা সেই কৃষ্ণমূৰ্তিটোক চাবলৈ ইচ্ছুকনে বলক মই জনোৱাৰ লগতে সেই কৃষ্ণমূৰ্তিটোকো দেখুৱাম কিন্তু ভিডিঅ'টোক লাইক আৰু জয় শ্ৰীকৃষ্ণ বুলি কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব কেৰেলাৰ কাটিয়াম নামৰ মন্দিৰটোত থকা কৃষ্ণমূৰ্তিটোক দিনটোত 10 বাৰ ভোগ নিদিলে মূৰ্তিটো ক্ষীণাই যায় আৰু পিন্ধি থকা কাপোৰবোৰ ঢিলা হৈ পৰে আচৰিত নহয়নে সেই মূৰ্তিটোক চাওকচোন কিন্তু লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব যাতে এই বিষয়ে সকলোৱে অৱগত হ'ব পাৰে দুই নম্বৰটো হৈছে আপোনালোকে জানেনে কোন ঠাইত নেতাসকলে দুৰ্নীতি কৰি ধৰা পৰিলে সেই ঠাইৰ জনসাধাৰণে সেই নেতাজনক 19 জুলাই তাৰিখে শাস্তি হিচাপে পানীত জুবুৰায় আচৰিত নহয়নে ভাল কাম কৰিছে নহয়নে আমাৰ অসমতো এনে দিগদাৰে চেনেল টেনেল ডিলেট হৈ যাব পোৱানি মজা আয়া ইটালীৰ টেৰেণ্টো নামৰ ঠাইখনত এনে প্ৰথা আছে চাওকচোন দুৰ্নীতি কৰা নেতাক কেনেদৰে পানীত জুবুৰিয়াই তিনি নম্বৰটো হৈছে আপোনালোকে জানেনে ভাৰতৰ একমাত্ৰ কোনটো পৰিয়ালত যোৱা 1920 চনৰ পৰা বৰ্তমানলৈকে 5টা জেনেৰেশ্যনৰ সকলোৱে কেৱল ডক্টৰেই হৈ আহিছে আচৰিত নহয়নে এটা পৰিয়ালত 120 জন ডক্টৰ চাব্বাছ আপোনালোকে সেই পৰিয়ালটোক চাবলৈ ইচ্ছুকনে মই নিশ্চয় দেখুৱাম কিন্তু লাইক এটা নিশ্চয় কৰি দিব সেই পৰিয়ালটোৰ নাম হৈছে সাবৰৱাল দিল্লীৰ হয় চাওকচোন চাৰি নম্বৰটো হৈছে আপোনালোকে জানেনে ডক্টৰ আৰু বৈজ্ঞানিকসকলে পৰীক্ষা কৰি প্ৰমাণ পোৱা পৃথিৱীৰ ভিতৰত সকলোতকৈ সুখী ব্যক্তি কোনজন যদি জানে কমেণ্ট কৰি জনাবচোন আৰু যদি নাজানে মইতো আছোৱে মই জনোৱাৰ লগতে দেখুৱাইও আছোঁ গতিকে চাই থাকিব ডক্টৰ আৰু বৈজ্ঞানিকসকলে পৰীক্ষা কৰি প্ৰমাণ পোৱা পৃথিৱীৰ ভিতৰত সকলোতকৈ সুখী ব্যক্তিজনৰ নাম হৈছে মেথিউ ৰিচাৰ্ড চাওকচোন পাঁচ নম্বৰটো হৈছে আপোনালোকে বিভিন্ন ধৰণৰ মডেলৰ বাইক দেখিছে নহয়নে কিন্তু পৃথিৱীৰ প্ৰথম বাইকখন দেখিছেনে বা কি নাম সেইটো জানেনে যদি জানে এতিয়া কমেণ্ট কৰি জনাওকচোন আৰু যদি নাজানে জানে নহয় চাই থাকিব পৃথিৱীৰ প্ৰথম বাইকখনৰ নাম হৈছে ডিমলাৰ ৰেড ৱেগেন চাওকচোন ছয় নম্বৰটো হৈছে কেইদিনমান আগতে অক্ষয় কুমাৰে এটা ৰেকৰ্ড কৰি গিনিজ বুকৰ নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে কি ৰেকৰ্ড বাৰু যদি জানে বল 5 ছেকেণ্ড সময় দিছোঁ কমেণ্ট কৰি জনাব আৰু যদি নাজানে কেনেদৰে ৰেকৰ্ড কৰিছিল দেখুৱাই আছোঁ চাই থাকিব
কেইদিনমান আগতে অক্ষয় কুমাৰে নিজৰ চেলফি ফিল্মখন প্ৰমোচন কৰিবলৈ এক মিনিটত 184টা চেলফি লৈ গিনিজ বুকত নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে। সেই দৃশ্য চাওকচোন। সাত নম্বৰটো হৈছে আপোনালোকে নিশ্চয় ডি এছ এল আৰ দেখিছে বা ব্যৱহাৰ কৰি পাইছে, নহয়নে? কিন্তু ডি এছ এল আৰৰ ফুল ফৰ্ম কি বাৰু? যদি জানে মোৰ উত্তৰটো নুচাৰ আগতে আপোনাৰ উত্তৰটো কমেণ্ট কৰি জনাবচোন। ডি এছ এল আৰৰ ফুল ফৰ্ম হৈছে ডিজিটেল ছিংগুল লেন্স ৰিফ্লেক্স। আঠ নম্বৰটো হৈছে আপোনালোকে নিশ্চয় অৱে ৰুম ব্যৱহাৰ কৰি পাইছে, নহয়নে? কিন্তু অৱে ফুল ফৰ্ম কি বাৰু? ব্যৱহাৰ কৰিলে নহ'ব, ফুল ফৰ্ম জানিবও লাগিব, নহয়নে? অৱেৰ ফুল ফৰ্ম হৈছে অন ইয়ৰ অন ৰুম। ন নম্বৰটো হৈছে আপোনালোকে জানেনে কোনখন দেশত কঁঠাল গছত খেজুৰ ৰস পোৱা যায়? আচৰিত, নহয়নে? এনেধৰণৰ আচৰিত তথ্যবোৰেতো আপোনালোকৰ বাবে লৈ আহোঁ, কিন্তু আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ ইমান টান পায়, এতিয়াই কৰি দিয়কচোন। বাংলাদেশৰ মকবুল মিয়াৰ ঘৰত থকা কঁঠাল গছজোপাত খেজুৰ ৰস পোৱা যায়। দহ নম্বৰ তথা অন্তিমটো হৈছে বাস্তুশাস্ত্ৰ অনুসৰি ক'ৰবালৈ যাবলৈ গাড়ী, বাইক বা চাইকেলখন ওলাওঁতে ভুলতো এটা কাম নকৰিব। যিটো কাম কৰিলে আপুনি সেই দিনটোত কোনো কামতে সফল হ'ব নোৱাৰিব। গতিকে জনাটো বহুত বহুত আৱশ্যক, জানিবলৈ চাই থাকক। আৰু আপুনি যদি মোক আজি প্ৰথম দেখা পাইছে, অৰ্থাৎ এই চেনেলটোত নতুনকৈ ভিজিট কৰিছে, তেন্তে এনেধৰণৰ লাগতিয়াল তথ্যবোৰ পাই থাকিবৰ বাবে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব। বাস্তুশাস্ত্ৰ অনুসৰি যেতিয়া ক'ৰবালৈ যাবলৈ ৰাতিপুৱা গেৰেজৰ পৰা গাড়ী, বাইক বা চাইকেলখন উলিয়াব, তেতিয়া প্ৰথমে কেতিয়াও পিছুৱাই নানিব, অলপ আগুৱাই তাৰ পাছতহে বেক কৰি উলিয়াই আনিব। চাব, আপোনাৰ সেই দিনটোত সকলো কামতে সফল হ'ব। বন্ধুসকল, প্ৰত্যেকবাৰৰ দৰে এইবাৰ আপোনালোকৰ বাবে এটি প্ৰশ্ন আগবঢ়ালোঁ। প্ৰশ্নটো হৈছে, পৃথিৱীৰ ভিতৰত সকলোতকৈ বেছি জনসংখ্যা থকা দেশ কোনখন? বলক আপোনালোকক অপশ্যন দিছোঁ। প্ৰথমটো হৈছে ভাৰত, দ্বিতীয়টো হৈছে জাপান, তৃতীয়টো হৈছে আমেৰিকা আৰু চতুৰ্থটো হৈছে চীন। ইয়াৰ ভিতৰৰ শুদ্ধ উত্তৰটো বাছি নিশ্চয় কমেণ্ট কৰি জনাব। ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব। ভিডিঅ'টো চাৰ বাবে ধন্যবাদ।